দুগৰাকী প্ৰেমিক প্ৰেমিকা, তেওঁলোকৰ মাজত দীৰ্ঘদিনীয়া প্ৰেম, আৰু তেওঁলোক আজৰি সময়ত এগৰাকীয়ে আন এগৰাকীক ফোন কৰে আৰু এনেকৈ তেওঁলোকৰ সেই প্ৰেমৰ যি সম্পৰ্ক বহু বছৰ পাৰ হৈছে। এদিনাখন ছোৱালীজনীয়ে কি কৰিছে, সেই ল'ৰাজনলৈ ফোন কৰিছে, অৰ্থাৎ প্ৰেমিকলৈ ফোন কৰিছে, আৰু সেইদিনাখন ল'ৰাজনে নিজৰ মোবাইলটো থৈ গা ধুবলৈ গৈছে, আৰু সেই সময়তে ছোৱালীজনীয়ে তেওঁলৈ ফোন কৰিছে। তেওঁলৈ যেতিয়া ফোন কৰিছে, তেতিয়া সেইদিনাখন সেই ফোনটো ছোৱালীজনীৰ প্ৰেমিকৰ ভতিজাই ফোনটো ধৰিছে, আৰু ধৰাৰ পাছত ছোৱালীজনীয়ে সেই সৰু ল'ৰাটোক সুধিছে যে তেওঁ বাৰু তোমাৰ কি হয়। আৰু তেতিয়া ল'ৰাজনে পৰিচয়টো দিছে যে তেওঁ মোৰ খুৰাদেউ হয়, কিন্তু আপোনাকতো মই চিনি পোৱা নাই, পৰিচয়টো দিলে ভাল লাগিব। আৰু তেতিয়া সেই ছোৱালীজনী কৈছে যে মোৰ পৰিচয়টো দিব নালাগে, তোমাৰ খুৰাদেউ যেতিয়া গা পা ধুই আহিব তেতিয়া তেওঁক তুমি ক'বা যে আপোনাৰ জানে মনে ফোন কৰিছিল, তেওঁলৈ ফোন কৰিব দিছে। আৰু তেতিয়া সেই শিশুটোৱে ছোৱালীজনীক কৈছে যে আপুনি তেওঁ আপোনাৰ জানেমান বুলি কৈছে, খুৰাদেউৰ মোবাইল ফোনত আপোনাৰ নামটো দেখোন টাইম পাছ বুলি ছেভ আছে। এখন বিদ্যালয়ত এদিনাখন এজন শিক্ষকে এজন ছাত্ৰক সুধিছে যে এই তুমি কোৱাচোন ভাল পোৱাৰ ওজন কিমান। আৰু তেতিয়া সেই ল'ৰাজনে অকণমান সময় ভাবিছে, আৰু ভবাৰ পাছত ল'ৰাজনে ছাৰজনক উত্তৰ দিছে যে ছাৰ ভাল পোৱাৰ ওজন 80 কিলো। আৰু তেতিয়া ছাৰজনে অকণমান আচৰিত হৈছে যে স্কুলীয়া ল'ৰা হৈ তেওঁ ভাল পোৱাৰ ওজন 80 কিলো বুলি তেওঁ কেনেকৈ জানিলে। আৰু তেতিয়া শিক্ষকজনে তেওঁক সুধিছে যে ভাল পোৱাৰ ওজন 80 কিলো বাৰু কেনেকৈ হ'ব পাৰে। আৰু তেতিয়া ল'ৰাজনে কৈছে যে ছাৰ ভাল পোৱা মানে আচলতে হৈছে দুই মনৰ মিলন, আৰু আমি এটা কথা জানো যে এক মনত হৈছে 40 কিলো। গতিকে তেওঁলোকৰ দুই মনৰ মিলন হৈছে, গতিকে যেতিয়া দুই মনৰ মিলন হৈছে তেতিয়া ভাল পোৱাৰ ওজন নিশ্চয় 80 কিলো হ'ব। আৰু এই কথাখিনি যেতিয়া শিক্ষকে শুনিছে আৰু তেতিয়া তেওঁ বেহুঁচ হৈ গৈছে।